হেল্ল বন্ধুসকল, আপোনালোক সকলোকে স্বাগতম জানাইছো লাইভ জামগুৰি চেনেলটোলৈ। আৰু আহকচোন, আজি আপোনালোকক এটা খাটি সৰিয়হৰ তেল পেৰি থকা ফেক্টৰীলৈ লৈ যাওঁ। বলক, এয়া আমি আহি পাই গ'লোঁ এটা খাটি সৰিয়হৰ ফেক্টৰী, মানে সৰিয়হ পেৰি আছে এয়া। এই যিটো আপোনালোকে দেখিছে, এই গোল যিটো, এইটো ইয়াতে সৰিয়হবিলাক দি দিয়া হয়। এয়া চাওক, এই আমাৰ ৰ'দত শুকুৱাই থোৱা সৰিয়হবিলাক ইয়াত দি দিয়া হৈছে আৰু সেয়া মেচিনে পিচি আছে। আৰু এয়া, আৰু তাৰপৰা সেই তলত সৰিয়হবিলাক পিচি পেলাই, তলত মানে মেচিনটো যেতিয়া পিচিছে, তাৰপিছত তলত সেয়া খাটি সৰিয়হৰ তেল ওলাই গৈ আছে। তাত খালি অলপ মানে জাবৰি মিক্স আছে, মানে সৰিয়হৰ বাকলি চাকলিবিলাক মিক্স আছে। তো দেখুৱাম, এয়া তললৈ নামি আহিলোঁ। এতিয়া ইমান প্ৰকাণ্ড বেল, বাপৰে, দেখিছে এইডাল বেল্টৰ ইমান কাষলৈ যোৱাটো উচিত নহয়, তথাপি আপোনালোকক দেখুৱাবৰ কাৰণে এয়া তেল ওলাই আছে পাইপডালেদি। সৰিয়হৰ খাটি তেল এয়া, এই নলাটোৱেদি গৈ আছে। মানে এইটো একচুৱেলি তাৰপৰা খাটি সৰিয়হৰ তেলবিলাক ওলাই আহে, আৰু এইটো ছেকেণ্ড মেচিন। তাৰমানে প্ৰথম মেচিনটোত যিবিলাক প্ৰথমতে যিটো চেপি পেলাই তাৰপৰা যিটো জাবৰি ওলায়, সেই জাবৰিটো আকৌ পিছে। তো এইটো ছেকেণ্ড মেচিনটোৰ পৰা তেনেকৈ ড্ৰেইনটোৱেদি যাব। আৰু এই ড্ৰেইনত এয়া দেখিছে, এয়া পূৰা একদম খালি, ইয়াত অলপ ইয়াত মানে পিয়'ৰ নহয়, এইটো পিয়'ৰ নহয়, খালি এইটো যদি গৈ থাকিব এতিয়া তেলটো, এইটো ইয়াৰ পিছত ৰিফাইন হ'ব, প্ৰচেছটো ৰিফাইন হ'ব। এতিয়া সেইটো এটা ৰিফাইনেৰী প্ৰচেছ, এইডাল পাইপ, এতিয়া মটৰ দি পাইপডালে দি ওপৰৰ সেই ৰিফাইন তোলে এতিয়া যাব। এতিয়া বলক আমি উঠোঁ ওপৰত। এয়া এয়া আমি আহি ওপৰ পালোহি একেবাৰে। ইয়াত দেখিছে এইবিলাক, এই ৰঙা ৰঙা যিবিলাক দেখিছে, এইবিলাক হৈছে ফিল্টাৰ। বহুত মানে এইবিলাক হেভি ফিল্টাৰ হয়, যিটো তলৰ পৰা মটৰৰে সেই সৰিয়হখিনি অলপ যিটো মানে তাত জাবৰি জাবৰি মিক্স আছে সেইটো ওপৰলৈ লৈ আহে। এইবিলাক ফিল্টাৰৰ মাজেদি সেই সৰিয়হখিনি, মানে সৰিয়হৰ মানে তেলটো, মিঠাতেলটো এইফালেদি পাৰ কৰে। পাৰ কৰাৰ পিছত যিটো পিয়'ৰ মিঠাতেল ওলাব, সেইটোহে বটলিঙৰ কাৰণে যাব। এইডাল পাইপেদি গৈ পেলাই সেই যিটো দেখিছে টেংকিটো, সেই টেংকিটোত এতিয়া সৰিয়হৰ তেলবিলাক ষ্ট'ৰ হয়। এয়া আমাৰ দি আছে, এয়া দেখিছেনে, এইটো ফাৰ্ষ্ট মেচিনটোৰ পৰা ইয়াত সৰিয়হখিনি দিয়াৰ পিছত সেইখিনি পেৰি পেলাই তলত এয়া ওলাইছে। ৰ'ব, মই আপোনালোকক দেখুৱাই আছোঁ। সেইডালেদি একদম চপৰা চপৰকৈ ওলাই গৈছে। এয়া ইমান এটা হেভি মেচিন, আৰু ইয়াৰ পৰা ইমান এটা পিয়'ৰ মানে মিঠাতেল খাবলৈ পোৱা হ'ব, যিটো মানে আপুনি ভাবিব নোৱাৰে। আৰু এয়া দেখিছে, এইখন চাকনি, এই ওপৰৰ পৰা যিবিলাক ধৰি লওক মানে সৰিয়হৰ মানে মিঠাতেলটো পৰিছে ওপৰৰ পৰা, অঁ এয়া দেখিছেনে, কালাৰটো ভাল নহয়, সেইটো মানে পিয়'ৰটো, এই কালাৰটো তেনেকুৱাই হ'ব। ইয়াত অলপ জাবৰি মিক্স আছেতো, সেইটো সেই জালনাখনেদি তললৈ যাবগৈ, তলে দি গৈ পেলাই সেই নলাটোত পৰিবগৈ, যিটোৱেদি মানে বটলিং প্লাণ্টলৈ যায়গৈ সেইটো। মই এইটোকো আনি পেলাই চাম এতিয়া, তাই এইটো হোৱাৰ লগে লগে মই চাম এতিয়া, কিন্তু তাত চুবলৈ একচুৱেলি নাপাইছোঁ, এয়া ওপৰৰ পৰা ঢালিয়েই আছোঁ। বাপৰে, বৰ হেভি প্লাণ্ট এইটো। এইয়া দেখিছে, অতিপাত গৰম, মই হাতেৰে চুইছোঁ যদিও অতিপাত মানে গৰম, কিন্তু ধৰিব পৰা নাই ইয়াত। কিন্তু এইটো মানে এবাৰহে আপোনাৰ হেৰি পেৰা হৈছে, এই গোটেইখিনি
আকৌ নি পেলাই সেই ছেকেণ্ড মেচিনটোত আকৌ দিবগৈ। তো গতিকে ইমান এই প্ৰচেছটো আপোনালোকক দেখুৱালোঁ, যদি ভাল পাইছে তে ভিডিঅ'টো শ্বেয়াৰ কৰিব।